নমস্কাৰ। কবিতাৰ শিৰোনাম সপোনৰ কোঁৱৰ, কবি শ্ৰীযুত অনন্ত কুমাৰ ভূঞা ডাঙৰীয়া। ৱৰ তুমি আহিলা, স্নিগ্ধ পোহৰৰ মায়াজাল ফালি আনিছানে উপহাৰ শব্দমালাৰ। প্ৰলোভনত ডুব যোৱা সম্বন্ধৰ মৰম যাচি নিদিবা, সেই মৰম আদৰি নলওঁ। স্নেহৰ মজিয়া বিষময় কৰি অপবাদেৰে জুৰুলা নকৰিবা মই, জোনাকে দুখত ভাগি পৰিম। তুমি অহাৰ বাবে আন্ধাৰৰ কণিকা আঁতৰিল বহু দূৰলৈ, সেয়াই ভালপোৱাৰ চিনাকি পৰিচয়। ভুৱন ভুলোৱা হাঁহিৰে তুমি প্ৰণয়ৰ এধাৰী মালা গুঠিবা, হিয়াৰ ভাজত অযুত সপোন আছে মোৰ। চোৱাচোন কিদৰে তিৰবিৰ কৰি উজলিছে তৰাৰ জাক নিশাৰ আকাশত। মন জানো যোৱা নাই উমলিবলৈ সেই পোহৰত। বৰ তুমি আঁতৰি নাযাবা, প্ৰেমৰ উজাগৰি নিশা ভাল নালাগে, নিঃশব্দতা বগাই ফুৰে শৰীৰত।